কথা মই সেই বুটুবৰ পৰা কৈছোঁ ভাল খবৰ। আজি ভাল খবৰৰ কাৰণে মই আপোনালোকৰ ওচৰত ইউটিউবৰ মাধ্যমেৰে মোৰ যি 20 বছৰীয়া অভিজ্ঞতা আপোনালোকৰ ওচৰত পৰিৱেশন। আৰু বুলি সুখী হ'ব মই অত বছৰ বিভিন্ন অভিজ্ঞতাৰে অভিজ্ঞ আৰু মই ইউটিউবত সদায় মোৰ ৰেচিপি শ্বেয়াৰ কৰিব লাগে। কিন্তু আজি মই ভাল খবৰৰ কাৰণে আপোনালোকৰ ওচৰত আহিব পাৰিছোঁ আৰু ভাল খবৰে আপোনালোকক ভাল ভাল ৰেচিপি মোৰ মাধ্যমেৰে আপোনালোকক শিকাৰ চেষ্টা কৰিছোঁ। আহক আমি আমাৰ পাকঘৰলৈ গৈ কিনো মই ৰেচিপি বনাওঁ মোৰ লগতে আপোনালোকে। পূৰ্বাঞ্চলৰ পনীৰৰ আহাৰ ডেফিনেটলি কম কি বিভিন্ন ব্যঞ্জনৰ মাধ্যমেৰে বিভিন্ন ৰেচিপিৰ মাধ্যমেৰে পনীৰ বনাম। প্ৰথমে মই কি আৰু কেনেকে বনাম মই কওঁ যে পনীৰ আপুনি ল'ব প্ৰায় 260 গ্ৰাম পনীৰ আৰু পনীৰ সদায় ভালকৈ ৰাখিবৰ কাৰণে পানী তিয়াই দিব লাগিব পানী তিয়াব লাগে। আৰু মই দুটামান বস্তু বনাই লৈছোঁ আগতে আপোনালোকৰ সুবিধাৰ কাৰণে আদা নহৰু জলকীয়া কেঁচা হালধি আৰু মেজেঙা পাতৰ 2-3টা মেজেঙা পাত আৰু অকণমান জলকীয়াৰে মই এটা পেষ্ট বনাই লৈছোঁ আৰু মই তাত কেঁচা হালধিৰে বনাইছোঁ কাৰণে তাত আমি য়েল্লো কাৰি ক'ব পাৰোঁ বা আমাৰ পূৰ্বাঞ্চলৰ যি উপকৰণ আছে উপকৰণৰ এটা পেষ্ট বুলি ক'ব পাৰে যিকল্প আমি হালধি কেঁচা পেষ্ট তাৰ লগে লগে লাগি দিব নহৰু কেইটামান প্ৰায় 5 ফুটামান এনেকৈ 2-5 ফুটা ল'ব কেঁচা জলকীয়া প্ৰায় 4-5 ফুটা ধুনীয়া লাগিব এমুঠি হালধি লাগিব নিমখ লাগিব মিঠাতেল লাগিব 2 চামুচ আৰু আদা বা নহৰু অকণ অকণ বটা দিলে হ'ল বাছ এইখিনিয়ে ৰেচিপি লাগিব আৰু অকণমান কোকোনাট মিল্ক মোৰ পাকঘৰ আৰম্ভ কৰোঁ মই জুই জ্বলাই লওঁ। প্ৰথমে আপুনি বা চুপ জ্বলাই ল'ব জ্বলালোঁ পেনটো বহাই ইয়াৰ পেন আপুনি এই পেন নল'লেও আপুনি কি কৰিব পাৰে আপোনাৰ কেৰাহী বহাই লওক এনেকুৱাই নহয় যে পেনেই লাগিব আহাৰ আচলতে পেনেৰে বুলি কথা নাই আহাৰ আপুনি যিকোনো কথাৰে আৰু যেতিয়া জুইত বহাব পেন সদায় এবাৰ পানীৰে সুন্দৰকৈ মচি ল'ব ভাল তেতিয়া ভাল যিকোনো বস্তু চাফা হ'লে ভাল আমি প্ৰথমে মই পেন বহাই থওঁ মই পেন বহাইছোঁ এতিয়া মই কি কৰিম পিঁয়াজ 2টা সৰু সৰুকৈ পিঁয়াজ 2টা কাটি লওঁ প্ৰথমে মই পিঁয়াজ এনেকৈ ল'লোঁ পিঁয়াজ পিঁয়াজ কাটি লৈছোঁ নাইচলি চফ্ট পিঁয়াজ কাটি লৈছোঁ আৰু পিঁয়াজক মই লৈ লৈ কেঁচা জলকীয়া 2টা সুন্দৰ লগ পিঁয়াজ কেঁচা জলকীয়া 2টা পিঠি কৰি পিঁয়াজ 2টা কাটি যদি কেঁচা পায় তেতিয়াহ'লে নিদিলেও এতিয়া আমি ইয়াত গৰম হৈছে পেন গৰম হৈছে আমি এই পনীৰৰ ৰেচিপিটো বনাম ৰিফাইন তেল আপোনালোকৰ যদি ৰিফাইন তেল ঘৰত নাই আপোনালোকে মিঠাতেল ইউজ কৰিব পাৰে বা অলিভ ইউজ কৰিব পাৰে বা কোনোবাই যদি ঘিউৰে বনাব পাৰে ঘিউৰে কৰে যিহেতু মই বনোৱা আহাৰত বিশেষকৈ মই ফেচ তেল যদি অলপ কম দি ভাল পাওঁ তেতিয়া মই তেল দিলোঁ তাক মই গৰম হ'ব দিছোঁ পনীৰ আপোনালোকৰ হিচাপত কাটি ল'ব মই পনীৰ মোৰ হিচাপত মই কাটি দিছোঁ নাইচলি চপ পনীৰ কাটি দিছোঁ এণ্ড জাষ্ট যিহেতু পূৰ্বাঞ্চল অসমৰ আহাৰত নহৰু আহাৰৰ খুব প্ৰয়োজন আছে মই জাষ্ট নি
নিজৰ মতে নহ'ব লাগে খুটি লৈছোঁ বঢ়িয়া হৈ গ'ল তিনিটা কৰিছোঁ কাৰণ মোৰ নহৰু পেষ্ট ইয়াত আছে মই যি পেষ্ট বনাই লৈছিলোঁ সেই পেষ্টত মোৰ তেল গৰম হ'ল এতিয়া মই কি কৰিম যে মই প্ৰথমে জলকীয়া দিলোঁ নহৰু দিছোঁ আৰু অকণমান পিঁয়াজ দুটা মই নিমিকি চকু দিছিলোঁ মই পিঁয়াজ আৰু লাহে লাহে মই ইয়াত কৰিলোঁ আমাৰ কি হ'ল যে পিঁয়াজ ৰঙচুৱা নালাগে অকণমান ভজাৰ পিছত ধুনীয়া গুণ ওলায় আৰু নহৰু পিঁয়াজ দিয়াৰ পিছত সুন্দৰ গুণ ওলায় আৰু আমি তাক ধুনীয়াকৈ দিলোঁ এতিয়া আমাক কি লাগিব এতিয়া আমাক লাগিব যিহেতু অকণমান ৰঙচুৱা হৈছে আমি দুইবাৰ উঠাই খাব যাতে বেছি গৰমো নহয় আমি সুন্দৰকৈ তাক পিঁয়াজ গৰম কৰিব দিওঁ পিঁয়াজ গৰম কৰিব দিয়ে মই ইয়াত কি দিম মই দিম ইয়াতে অকণমান 1 teaspoon চেনি পাউডাৰ আৰু অকণমান হালধি চাব যাতে জ্বলি নাযায় হালধি মই দিলোঁ হালধি দিলোঁ মই অকণমান লৰালোঁ ইয়াৰ পিছত মই কিনিম ইয়াৰ পিছতে মই দিম যে মই কৈছিলোঁ যে পেষ্ট বাছ একো কৰিব নালাগে পেষ্টটো লওক 4 চামুচ সৰু চামুচেৰে 4 চামুচ আপুনি পেষ্ট সুন্দৰ ধুনীয়া কালাৰ মই খাব মন বিশেষকৈ টকা চাউলৰ লগত বা মানে ৰুটি ভাল পায় ৰুটিৰ লগত বনাব পাৰে বা আমাৰ যি সেয়া চাউল আছে অকণমান পানী দিলোঁ যিকোনো ৰুটি বা গাড়ী বনালে যাতে জ্বলি যেতিয়া নাযায় তাৰ কাৰণে বনাই আমি এতিয়া মই দিম নিমখ দিম অকণমান নিমখ দিছোঁ তাৰপিছত আমি দিম নাৰিকলৰ যি কথা কৈছিলোঁ কোকোনাট মিল্ক মই সুন্দৰকৈ কোকোনাট মিল্ক দিছোঁ আৰু লাহে লাহে এতিয়া আপোনালোকে আৰু এটা বস্তু দিব পাৰে ইয়াতে ইয়াত আমি দিয়াৰ ভিতৰত কি দিব পাৰোঁ আমি দিব পাৰোঁ ইয়াতে আমি অকণমান চেনি বা গুৰ দিব পাৰে সেইটো চেনিটো বহুতে বেয়া পায় তাত অকণমান গুৰ দিব পাৰে গুৰ দিলে আৰু বেছি ধুনীয়া হ'ব আৰু সুন্দৰকৈ আমি ইয়াত ফাৰ্ষ্ট ক্লাছ জুই অলপ কমাম কমাই লৈ মই পনীৰখিনি যিখিনি আপুনি কাটি ৰাখিছিলোঁ সেই পনীৰখিনি বা আপুনি পনীৰখিনি দিয়ক আৰু জুই কমাই দিয়ক অলপ জুইখিনি কমাই অলপ আপুনি দি পুৰিব অলপ পানী দিব লাইক 2 চামুচ বা 3 চামুচ বা আন্দাজ মতে অকণমান দি হৈ গ'ল বিউটিফুল মই দিলোঁ সকলো বস্তুখিনি শেষত এই ধুনীয়াখিনি মই সুন্দৰকৈ কাটি ল'লোঁ মিহিকৈ কাটি ল'লোঁ আপোনাৰ চাপ নাই জাষ্ট নাই নাইচলি জাষ্ট নাই অ'কে ধুনীয়াকৈ ল'লে জাষ্ট মই ধুনীয়া এনেকৈ দিলোঁ সুন্দৰ আদা কেঁচা হালধি ধুনীয়া প্লাছ মই দিয়া পেষ্ট মই লগ পাব সুন্দৰ মোৰ ৰেচিপি ৰেডি হৈ গৈছে আৰু এই একেটা ৰেচিপি আপুনি মাছ যদি আলু বা বৰালি মাছ বহুত ৰেচ কৰি বহুতো চাইজ কৰি অকণমান ফ্ৰাই কৰি চেলো ফ্ৰাই কৰি মাছ দিয়া বিউটিফুল ৰেচিপি আৰু মাছৰ এটা সুন্দৰ চেমাৰেকশ্যন বা আপোনাৰ যিসকলে কোকোনাট মিল্ক নাথাকে দুয়ো আপোনাক লগ থাকে ৰং চাওক সুন্দৰ ধুনীয়া ৰং আৰু
দেশ উপকূল আর সম্ভবত দিয়ে পূর্বাঞ্চলের পাহাড় খেতিপথার জঙ্গল সুন্দর উপকূল ঠাই পাল আর এনেবর আহার উপকরণে পূর্বাঞ্চল তথা আহারের যে আহারের যে বৈচিত্র ভিন্নতা দেখা পাওয়া যায় আর ভারতের অন্যান্য দেশের তুলনা রাজ্যের তুলনা পূর্বাঞ্চলের আহার দেখা পাওয়া যায় আর তাদের মানে সকলের বহুত অর্পণ বিজন অসমীয়া পূর্বাঞ্চলের আর ইয়ারে আজ এটা সুন্দর রেসিপি মানে বনায় দেখালো আর সুন্দর কালার মানে পেনখন খুই লোক মানে অকান পরিবেশন করি অকান কোকোনাট তেল উপর দিছো আর এয়া হল পদুনা পাত পদুনা পাত আপনি সিংহ আর সুন্দর উপর দিই গরম ভাতর উপর সুন্দর কিন্তু কারিবা পদুনা পাত সুন্দর সুবাদ